যোৱাকালি আপোনালোকে গম পায় যে বঙাইগাঁও যিখন আমাৰ কেবিনেট বৈঠক বহিলে, কেবিনেট বৈঠকতে মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া ঘোষণা করেছিল যে অসমৰ যিসমূহ সত্রসমূহ আছে আমি সদায় কৈ আহোঁ যে সত্র মাটি বেদখল হৈ আছে। এই বেদখল কিমান হৈ আছে, কিমান বিঘা মাটি বেদখল হৈ আছে, কত কত হৈ আছে, কোনখন সত্র হৈ আছে, এইসমূহ জরিপ কৰিবৰ কাৰণে এখন তিনিজনীয়া সমিতি বনাই দিছে। তিনিজনীয়া সমিতিখনত আমগুৰি সমষ্টিৰ বিধায়ক, প্রাক্তন মন্ত্রী প্ৰদীপ হাজৰিকা ডাঙৰীয়া আৰু লগতে আমাৰ সতীৰ্থ বিধায়ক, খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়া আৰু আমাক এই সমিতিত ৰাখিছে। মৰ্যাদাটো তেখেতে দিছে আমাক যে আমাৰ প্ৰদীপ হাজৰিকা আমাৰ কেবিনেট মন্ত্রী পৰ্যায়ৰ যি মৰ্যাদা আৰু আমাক ৰাজ্যিক মন্ত্রী পৰ্যায়ৰ যি মৰ্যাদা আমাক দিছে। এতিয়া কথাটো হৈছে যে যিটো আমাৰ দায়িত্ব, গুৰু দায়িত্ব, মই ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্রী মহোদয় যে ইমান ডাঙৰ এটা প্ৰত্যাহ্বানমূলক কাম, যিটো যিটো সমস্যা দীঘলীয়া সমস্যা অসমবাসী ৰাইজৰ, আমি যিটো কওঁ যে জাতি মাটি ভেটিৰ এখন চৰকাৰ, যে আমাৰ এই চৰকাৰৰ যিটো আমাৰ যিটো লক্ষ্য আছিলে যে যি বেদখলকৃত যিটো চৰকাৰী ভূমিয়ে হওক, সত্ৰৰ মাটিয়ে হওক, নামঘৰৰ হওক, এই মাটিখিনি আমি যেতিয়া উদ্ধাৰ কৰিব লাগে, তাৰ এটা গুৰু দায়িত্ব যিটো আমাক দিছে সত্ৰ মাটিখিনি জৰীপ কৰিবৰ কাৰণে মই ধন্যবাদ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ইমান এটা ডাঙৰ আমাৰ দায়িত্ব দিয়াৰ কাৰণে। আৰু লগতে তেওঁ নগাঁৱলৈ এইকেইদিন ভাল ভাল খবৰ কেইবাটাও আহি আছে, সকলোৱে গম পাওঁ যে নগাঁও আমাৰ কলেজক বিশ্ববিদ্যালয়ৰ মৰ্যাদা দিছে, নগাঁৱৰ বাকী ৰাজ্যত তেখেতৰ যি সন্মান দেখুৱাইছে বা যিখিনি মৰম দিছে তেখেতক মই ধন্যবাদ জনাইছোঁ। আৰু আগন্তুক সময়ত মই আশা ৰাখিছোঁ নগাঁও আমাৰ সমষ্টিবাসী ৰাইজৰ আশীৰ্বাদ, অসমবাসী ৰাইজৰ আশীৰ্বাদত যি গধুৰ দায়িত্ব বা যি আস্থাৰ বিশ্বাস আমাৰ ওপৰত ৰাখিছে নিশ্চয় আমি সমাধান কৰিব পাৰিম।